নমস্কাৰ প্ৰথমে মই এছ জি ৰংপুৰ চেনেললৈ আপোনাক মই চৰদ গগৈয়ে স্বাগতম জনালোঁ আজি এটা নতুন ভিডিঅ' আপোনাৰ বাবে লৈ আহিছোঁ এই ভিডিঅ'টো আপুনি জানিব পাৰিব আৰু টাইমাৰ ছুইচটো কেনেকৈ আমি ছেটিং কৰিব পাৰোঁ আৰু এই টাইমাৰ ছুইচটো আমি কি কি কামত ব্যৱহাৰ কৰিব পাৰোঁ তাৰ ওপৰতে মই এই ভিডিঅ'টো কৰিছোঁ আপুনি টাইমাৰ ছুইচটোৰ বিষয়ে জানি ল'লে আপোনাৰ প্ৰয়োজনীয় কিছুমান কামত ব্যৱহাৰ কৰিব পাৰিব সেয়ে আপুনি এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আপুনি শিকি লওক তেন্তে আহক আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো হৈছে টাইমাৰ ছুইচ আৰু ইয়াৰ দাম আপুনি অনলাইনত ছশৰ পৰা চাৰে ছশৰ ভিতৰত আপুনি পাব ইয়াক আপুনি বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰে ষ্ট্ৰীট লাইট বাল্ব জ্বলোৱা পানী মটৰ জ্বলোৱা আৰু ইনকুবেটৰত এগ ৰ'টেট কৰিবৰ বাবেও ইয়াক ব্যৱহাৰ কৰা হয় এই টাইমাৰ ছুইচটোৰ জৰিয়তে আপুনি এক মিনিটৰ পৰা চৌবিছ ঘণ্টাৰ ভিতৰত আপুনি যিকোনো সময়ত আপুনি টাইম ছেট কৰি অন কৰিব পাৰে আৰু ইয়াত ষোল্লটা ছেটিংছ আছে ষোল্লবাৰ আপুনি টাইম দি ইয়াক অফ অন কৰিব পাৰে অন টাইম আৰু অফ টাইম বেলেগ বেলেগকৈ ইয়াক দিয়া থাকে খুব সহজতে কৰি ল'ব পাৰি আৰু ইয়াত ক্লক আছে টাইমাৰ আছে তাৰপিছত ডে আৱাৰ্ছ মিনিট আৰু এই ছুইচটো দেখিছে এইটোৱে ৰিছেটিং কৰিব পৰা যায় গোটেই ছেটিংছবিলাক নতুনকৈ আকৌ কৰিব পৰা যায় ইয়াক প্ৰেছ কৰি আৰু এইটো হৈছে মেনুৱেল আপুনি মেনুৱেলভাৱেও অফন কৰিব পাৰে আৰু এই টাইমাৰ ছুইচটো ডাইৰেক্ট এ চি কাৰেণ্টত চলিব ইনপুট টু টুৱেণ্টি আপুনি দিব পাৰে তাৰপিছত আউটপুটো তেনেকৈ টু টুৱেণ্টিত আহিব আৰু ইয়াত দেখিছে টু লিখা পইণ্টটোত আপুনি ফ্ৰেছডাল দিব আৰু ওৱানত আপুনি নিউডেলডাল দিব ইয়াত আপুনি আউটপুটত ফাইভত ফ্ৰেছডাল দিব আৰু ফ'ৰত নিউটেলডাল লগাই দিব এই টাইমাৰ ছুইচটো মই বিশেষকৈ ইনকুবেটৰতে ব্যৱহাৰ কৰিছোঁ ইয়াক এগ ৰ'টেটৰ বাবে টাইম ছেট কৰি মই আপোনাক দেখুৱাম ইয়াতে মই এটা সৰু ৰিকুৱেষ্ট আপোনাক কৰিব বিচাৰিছোঁ আপুনি যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব এতিয়া মই এই টাইমাৰ ছুইচটো আপোনাক কেনেকৈ ৱাৰিং কৰিব লাগে কেনেকৈ ছেটিং কৰিব লাগে এই সকলোখিনি কথা আপোনাৰ লগত শ্বেয়াৰ কৰিম প্ৰথমে আপুনি এডাল সৰু ৱেৰ ল'ব আৰু সেই ৱেৰডালৰ প্লাছ মাইনাছ চিনিব পৰা কৰি ল'ব তাৰপিছত ইয়াতে টাইমাৰ ছুইচৰ লগত দুটো চাৰিটা পিন আহে আপুনি সেই পিনকেইটা আপুনি এই ৱেৰডালৰ লগত সংযোগ কৰি ল'ব মই কৰি লৈছোঁ আগতে তাৰপিছত আগেয়ে কৈ অহাৰ দৰে ফ্ৰেছ নিউডেল আপুনি সংযোগ কৰি দিব তাৰপিছত মই এতিয়া এই টাৰ্নিং মটৰটো সংযোগ কৰিম আৰু এই মটৰটোত ফ্ৰেছ নিউটেল তেনেকৈ বাছি নল'লেও হ'ব যিকোনো লগাব পাৰে কিন্তু যদি আপুনি পানী মটৰ ব্যৱহাৰ কৰে পানী মটৰত এই টাইমাৰ ছুইচটো ব্যৱহাৰ কৰে তাত আপুনি ফ্ৰেছ নিউটেল বাছি ল'ব লাগিব এতিয়া এই প্লাগটো মই ছুইচ বৰ্ডত দি দিম আৰু এই মটৰটো হৈছে এ চি মটৰ ইয়াতে প্লাগটোতো মই ফ্ৰেছ নিউট্ৰেল বাছি লৈছোঁ এই টেপ লগোৱা যিটো ছাইড আছে সেইটো ফ্ৰেছ হয় আৰু ইয়াতো মই বাছি লৈ ফ্ৰেছ ফ্ৰেছভাগে ইয়াতে ছুইচ বৰ্ডত লগাই দিম এতিয়া ইয়াৰ কানেকশ্যন হৈ গ'ল এতিয়া আমি টাইমাৰ ছুইচটো ছেটিং কৰিম এই টাইমাৰ ছুইচটো ছেটিং কৰোঁতে আমি বিভিন্ন কামৰ বাবে বিভিন্ন ধৰণে ছেটিং কৰিব পাৰি আমি যদি পানী মটৰত ব্যৱহাৰ কৰোঁ দিনটোত আমি কেইবাৰ পানী মটৰ চলাম কিমান সময় চলাম এই টাইমাৰ ছুইচত টাইম দি আপুনি ছেটিং কৰি থৈ দিব পাৰে আৰু আপুনি নাথাকিলেও সেইটো টাইমত সিমান সময় আপুনি মটৰটো চলাব পাৰিব তাৰপিছত ইনকুবেটৰটো তেনেকৈ আমি দিনটোত কেইবাৰ এই ৰ'টেট কৰিম তাৰ ওপৰতে আমি ছেটিং কৰিব লাগে ইয়াতে এইটো ছেটিং কৰোঁতে আপুনি তলফালে চাব এডাল আঁচ আছে ক্লকৰ পৰা ডে আৱাৰ্ছ আৰু মিনিটৰ লগত কানেকশ্যন আছে তাৰমানে এই ক্লকটো প্ৰেছ প্ৰেছ কৰি ধৰি এই তিনিটাৰে মিলাব পাৰে ঠিক তেনেকৈ টাইমাৰ লিখা ছুইচটোত লগত আৰু ডে' আৱাৰছ আৰু মিনিটৰ লগত সংযোগ আছে আৰু টাইমাৰটো প্ৰেছ কৰি ধৰি এইকেইটাৰে মিলাব পাৰি আৰু এইটো হৈছে আগতে মই কৈ গৈছোঁ ৰিছেট কৰিব পাৰে প্ৰথমে মই ইয়াৰ টাইমটো মিলাই লওঁ এতিয়া টাইম ছুইচটোৰ ওপৰত প্ৰেছ কৰি ধৰি আপুনি আৱাৰ্ছটো মিলাই ল'ব পাৰে আৰু এইটো টুৱেণ্টি ফ'ৰ আৱাৰ্ছ ঘড়ীৰ লগত মিলাব লাগিব আৰু শ্ব'ও তেনেকৈ কৰে আপুনি এতিয়া যিটো সময় হৈছে সেই সময়টো আমি মিলাই লৈছোঁ এতিয়া দিনৰ এঘাৰ বাজিছে আৰু সেইবাবে মই এঘাৰত দিছোঁ আৰু ইফালে মিনিটটো আপুনি কেইমিনিট গৈছে সেইমতে আপুনি দি ল'ব ইয়াৰ পিছত আপুনি ডে ছেটিং কৰিব লাগিব ইয়াত প্ৰত্যেক দিনা আপুনি অন কৰিবৰ কাৰণেও ব্যৱস্থা আছে আৰু আপুনি কোন দিনাখন অন কৰিব তাৰো ব্যৱস্থা আছে আৰু যদি সদায় লাগে তেতিয়াহ'লে প্ৰত্যেক দিনাই ছেটিং কৰিব পৰাকৈ আছে টাইম লিখা ছুইচটোত প্ৰেছ কৰি ধৰি আপুনি ডে ছুইচটোৰ জৰিয়তে ছেটিং কৰিব পাৰে এতিয়া আমি ইয়াৰ কোন টাইম অন কৰিম সেইটো ছেটিং কৰিম এতিয়া মোৰ ইয়াতে ওপৰত ডে'বিলাক ওলাই থাকিব এতিয়া এনেকৈ থাকিলে গোটেই ডে'বিলাকতে আমি অন কৰিব পাৰিম টাইমাৰ ছুইচটো প্ৰেছ কৰিলে অন টাইম অফ টাইম ওলাব আৰু এনেকৈ অন অফ টাইম ষোল্লবাৰ আছে ষোল্লবাৰ আপুনি ছেটিং কৰিব পাৰে এতিয়া আমাৰ ইয়াৰ অন টাইম অন লিখা আছে দেখিছেনে আমি অন টাইম আমি ছেট কৰিম এতিয়া এঘাৰ বাজিছে আমি আৱাৰ্ছটো এঘাৰ দি দিম আপুনি এই আৱাৰ্ছ ছুইচটো প্ৰেছ কৰি আপুনি মিলাই ল'ব তাৰপিছত আমি অন টাইমটো দিছোঁ ছয় এঘাৰ বাজি ছয়ত এঘাৰ বাজি ছয় মিনিটত অন হ'ব ওৱান লিখা আছে অন ওৱান অন ওৱান অফ ওৱান অফ টাইমটো আমি ছেটিং কৰিম এঘাৰ বাজি সাত মিনিটত দিম তেতিয়া আমি এঘাৰ বাজি ছয় মিনিটত আৰম্ভ হ'ব সাত মিনিটত অফ হ'ব আমি ছেকেণ্ডটো নকৰোঁ এটা মই কৰি দেখাইছোঁ বাকীকেইটা আপুনি তেনেকৈ কৰি ল'ব পাৰিব এতিয়া আমি ইয়াৰ টাইমটো এঘাৰ বাজি ছয় মিনিটত এইটো অন হ'ব তাৰপিছত এঘাৰ বাজি সাত মিনিটত এই টাইমাৰ ছুইচটো অফ হ'ব এতিয়া এঘাৰ বাজি পাঁচ মিনিট গৈছে ফিফটি এইট ফিফটি নাইন এয়া অন হৈ গ'ল এঘাৰ বাজি ছয় মিনিটত অন হৈ গ'ল তাৰপিছত এক মিনিট ই ঘূৰিব এক মিনিট ঘূৰাৰ পিছত এঘাৰ বাজি সাত মিনিটত ই অফ হৈ যাব এতিয়া এই এঘাৰ বজি সাত মিনিট হ'ল ই ছুইচটো নিজে নিজে অফ হৈ যাব এনেকৈ আপুনি গোটেই ষোল্লটা ছেটিং অন টাইম অফ টাইম দি আপুনি কৰিব পাৰে কিমান সময় আপুনি চলাব সেইমতে আপুনি ছেটিং কৰিব পাৰে আৰু কিমান সময় পিছত চলাব তাকো ঘড়ী টাইমৰ লগত মিলাই ছেটিং কৰি ল'ব লাগে এই টাইমৰ ছুইচটো মিনিমাম আপুনি এক মিনিটৰ বাবে চলাব পাৰিব তাতকৈ তলত আপুনি ছেকেণ্ডত আপুনি কৰিব নোৱাৰে আৰু ওপৰত আপুনি চৌব্বিছ ঘণ্টাৰ ভিতৰত আপুনি যিকোনো টাইমত যিকোনো টাইমৰ পিছত ইয়াক চালু কৰিব পাৰে আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে আছিল আৰু যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকণটো দবাই দিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল আকৌ এটা এনেধৰণৰ ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ ধন্যবাদ